4 মাৰ্কছৰ কাৰণে উপযোগী কেইটামান প্ৰশ্ন তোমালোকৰ আগলৈ আগবঢ়াইছোঁ। প্ৰব্ৰজন আৰু মানৱীয় নিৰাপত্তাৰ মাজৰ সম্পৰ্ক কি আলোচনা কৰা। হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন মাইগ্ৰেশ্যন এণ্ড হিউমেন ছিকিউৰিটি ডিছকাছ। ডিছকাছ এবাউট দ্য কনষ্ট্ৰেইণ্টছ অফ US হেজিমনি। আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাধান্যৰ ক্ষেত্ৰত প্ৰতিবন্ধকতাসমূহৰ বিষয়ে আলোচনা কৰা। ডিছকাছ ব্ৰিফলি এবাউট দ্য পলিটিকেল কনচিকুৱেঞ্চেছ অফ গ্ল'বেলাইজেশ্যন। বিশ্বায়নৰ ৰাজনৈতিক পৰিণতিসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰা। জাষ্টিফাই ইণ্ডিয়াছ ক্লেইম ফৰ পাৰ্মানেণ্ট মেম্বাৰশ্বিপ ইন দ্য UN ছিকিউৰিটি কাউন্সিল। ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত ভাৰতৰ স্থায়ী সদস্যপদৰ দাবীৰ যুক্তিযুক্ততা প্ৰতিপন্ন কৰা। হোৱাই ডিড ইণ্ডিয়া এডপ্ট পলিচি অফ নন এলাইনমেণ্ট ডিছকাছ। ভাৰতে কিয় গোষ্ঠী নিৰপেক্ষ নীতি গ্ৰহণ কৰিছিল আলোচনা কৰা। ডিছকাছ ব্ৰিফলি এবাউট নৰ্মদা বচাও আন্দোলন। নৰ্মদা বচাও আন্দোলনৰ বিষয়ে চমুকৈ আলোচনা কৰা। এক্সপ্লেইন ব্ৰিফলি এবাউট টু নেশ্যন থিয়ৰী। দ্বিজাতি তত্ত্ব সম্পৰ্কে চমুকৈ ব্যাখ্যা কৰা। হোৱাই ডিড বিগ পাৱাৰ্ছ নিড টু হেভ এলায়েন্স উইথ স্মলাৰ কাউণ্ট্ৰিজ ৰাইট ফৰ ৰিজনছ। বৃহৎ শক্তিৰ ৰাষ্ট্ৰসমূহক সৰু সৰু ৰাষ্ট্ৰসমূহৰ মিত্ৰতাৰ কিয় প্ৰয়োজন, 4টা কাৰণ লিখা। ডিছকাছ ব্ৰিফলি এবাউট ৰিষ্ট্ৰাকচাৰিং দ্য এণ্ড দ্য ফিউচাৰ অৱ দ্য ইউনাইটেড নেশ্যনছ অৰ্গেনাইজেশ্যন। ৰাষ্ট্ৰসংঘৰ পুনৰ্গঠন আৰু ভৱিষ্যত সম্পৰ্কে চমুকৈ আলোচনা কৰা। ডিছকাছ ব্ৰিফলি এবাউট দ্য ৰিচেণ্ট ৰিলেশ্যনশ্বিপ বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান। ভাৰত আৰু পাকিস্তানৰ মাজৰ শেহতীয়া সম্পৰ্কৰ বিষয়ে আলোচনা কৰা। হোৱাট ইজ দ্য ৰিলেশ্যনশ্বিপ বিটুইন হিউমেন ছিকিউৰিটি এণ্ড হেল্থ ডিছকাছ। মানৱীয় নিৰাপত্তা আৰু স্বাস্থ্যৰ মাজৰ সম্পৰ্ক কি আলোচনা কৰা। ডিছকাছ ব্ৰিফলি দ্য ৰিজাল্ট অৱ গ্ৰীণ ৰিভলিউশ্যন ইন ইণ্ডিয়া। ভাৰতত সেউজ বিপ্লৱৰ ফলাফলসমূহ চমুকৈ আলোচনা কৰা। ডু ইউ থিংক ডেট এণ্টি-আৰাক মুভমেণ্ট ইজ এ ওমেন মুভমেণ্ট? জাষ্টিফাই ইয়'ৰ এনচাৰ। মাদক দ্ৰব্য বিৰোধী আন্দোলনটোক নাৰী আন্দোলন বুলি তুমি ভাবা নেকি? তোমাৰ উত্তৰৰ যুক্তিযুক্তিকতা দিয়া। ডিছকাছ ব্ৰিফলি এবাউট দ্য ইনিচিয়েটিভছ টেকেন বাই জনতা গভৰ্ণমেণ্ট। জনতা চৰকাৰে গ্ৰহণ কৰা উদ্যোগসমূহৰ চমুকৈ আলোচনা কৰা। হোৱাট ৱে দ্য কনচিকুৱেঞ্চ অৱ ফ'ৰ্থ জেনেৰেল ইলেকশ্যন অফ 1967? ডিছকাছ ব্ৰিফলি। 1966 চনৰ চতুৰ্থ সাধাৰণ নিৰ্বাচনৰ ফলাফলসমূহ কি আছিল চমুকৈ আলোচনা কৰা। মেনশ্যন এনি 4 ৰিজনেল পলিটিকেল পাৰ্টিজ অফ ইণ্ডিয়া। ভাৰতৰ যিকোনো 4টা আঞ্চলিক ৰাজনৈতিক দলৰ নাম উল্লেখ কৰা। পইণ্ট আউট দ্য ৰিজনছ হুইচ লেড দ্য পিপল অৱ ইষ্ট পাকিস্তান ফৰ এ লিবাৰেশ্যন মুভমেণ্ট। পূব পাকিস্তানৰ জনসাধাৰণে এক মুক্তি আন্দোলনৰ পথ গ্ৰহণ কৰিবলগীয়া হোৱাৰ কাৰণসমূহ আঙুলিয়াই দেখুওৱা। নেম ফৰ আৰ্কিটেক্টছ অফ নন এলাইন মুভমেণ্ট। গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ 4গৰাকী নিৰ্মাতাৰ নাম লিখা। ৰাইট টু আৰ্গুমেণ্টছ ইন ফেভাৰ অৱ এণ্ড টু আৰ্গুমেণ্টছ এগেইনষ্ট গ্ল'বেলাইজেশ্যন। বিশ্বায়নৰ সপক্ষে 2টা আৰু বিপক্ষে 2টা যুক্তি প্ৰদৰ্শন কৰা। ডিছকাছ ব্ৰিফলি দ্য 2 চেলেঞ্জেছ ডেট ইণ্ডিয়া হেড টু ফেচ ইমিডিয়েটলি আফটাৰ ইণ্ডিপেণ্ডেন্স। স্বাধীনতাৰ পিছত ভাৰতে তাৎক্ষণিকভাৱে সন্মুখীন হোৱা 2টা প্ৰত্যাহ্বানৰ বিষয়ে চমুকৈ আলোচনা কৰা। ৰাইট ব্ৰিফলি এবাউট দ্য কনফ্লিক্ট বিটুইন জুডিচিয়াৰী এণ্ড এক্সিকিউটিভ ইন ইণ্ডিয়া ডিউৰিং দ্য প্ৰাইম মিনিষ্টাৰশ্বিপ অৱ ইন্দিৰা গান্ধী। ইন্দিৰা গান্ধীৰ প্ৰধানমন্ত্ৰীত্বৰ কালছোৱাত ভাৰতত সংগঠিত হোৱা কাৰ্যপালিকা আৰু ন্যায়পালিকাৰ মাজৰ সংঘাতৰ বিষয়ে চমুকৈ লিখা। মেনশ্যন এনি 4 ৰিজনেল পলিটিকেল পাৰ্টিজ অফ ইণ্ডিয়া। ভাৰতৰ যিকোনো 4টা ৰাজনৈতিক আঞ্চলিক দলৰ নাম উল্লেখ কৰা। এইটো আহি আছে কেইবাবাৰো। ডু ইউ থিংক ডেট ছ'চিয়েল মুভমেণ্ট ইজ ইম্পৰ্টেণ্ট ইন ইণ্ডিয়া? জাষ্টিফাই ইয়'ৰ এনচাৰ। ভাৰতত সামাজিক আন্দোলনৰ গুৰুত্ব আছে বুলি তুমি ভাবানে? তোমাৰ উত্তৰৰ যুক্তিযুক্ততা প্ৰদৰ্শন কৰা। ডিছকাছ ব্ৰিফলি এবাউট দ্য নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ। নতুন আন্তৰ্জাতিক অৰ্থনৈতিক শৃংখলাৰ বিষয়ে চমুকৈ আলোচনা কৰা। হোৱাট 9/11 ইণ্ডিকেটছ ইন ৱৰ্ল্ড পলিটিক্স? ডিছকাছ ব্ৰিফলি। বিশ্ব ৰাজনীতিত
9/11 কি সূচায় চমুকৈ আলোচনা কৰা। ডিছকাছ ব্ৰিফলি দ্য ফাংচনছ অৱ দ্য ৱৰ্ল্ড বেংক। বিশ্ব বেংকৰ কাৰ্যাৱলীসমূহ চমুকৈ আলোচনা কৰা। ডিছকাছ ব্ৰিফলি এবাউট দ্য কম্পনেণ্টছ অৱ দ্য ছিকিউৰিটি ষ্ট্ৰেটেজি অৱ ইণ্ডিয়া। ভাৰতৰ নিৰাপত্তা কৌশলৰ উপাদানসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰা। ৰাইট এনি টু কজেছ অৱ কনফ্লিক্ট বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান। ভাৰত আৰু পাকিস্তানৰ মাজত সংঘাতৰ যিকোনো দুটা কাৰণ লিখা। এই কুৱেশ্যনটো দৰকাৰী। গিভ টু ছাজেশ্যনছ টু কাৰ্ভ কমিউনেলিজিম ইন ইণ্ডিয়া। ভাৰতবৰ্ষত সাম্প্ৰদায়িকতাবাদ ৰোধৰ বাবে দুটা পৰামৰ্শ দিয়া। ডিছকাছ ব্ৰিফলি এবাউট দ্য চেলেঞ্জ ফ'ৰ্চ বাই ইণ্ডিয়া ইমিডিয়েটলি আফটাৰ ইণ্ডিপেণ্ডেঞ্চ। ভাৰতবৰ্ষই স্বাধীনতাৰ আৰম্ভণিতে সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰা। ডিছকাছ ব্ৰিফলি এবাউট ডিফেকশ্যন ইন দ্য পাৰ্টি ছিষ্টেম অফ ইণ্ডিয়া। ভাৰতৰ দলীয় ব্যৱস্থাত দল ত্যাগৰ বিষয়ে চমুকৈ আলোচনা কৰা। হোৱাই ডিড ইণ্ডিয়া এডপ্ট দ্য পলিচি অফ নন এলাইনমেণ্ট। ডিছকাছ ব্ৰিফলি। ভাৰতে কিয় গোষ্ঠী নিৰপেক্ষ নীতি গ্ৰহণ কৰিছিল চমুকৈ আলোচনা কৰা। এই কুৱেশ্যনটো কেইবাবাৰো আহি আছিলে চাবা। ৰাইট দ্য মেইন অবজেক্টিভছ অৱ দ্য নেশ্যনেল পলিচি ফৰ দ্য এম্পাৱাৰমেণ্ট অৱ উমেন 2001। 2001 মহিলা সবলীকৰণ ৰাষ্ট্ৰীয় নীতিৰ প্ৰধান উদ্দেশ্যসমূহ লিখা। ডিছকাছ ব্ৰিফলি এবাউট দ্য ইনিচিয়েটিভছ টেকেন বাই জনতা গভৰ্ণমেণ্ট। জনতা চৰকাৰে গ্ৰহণ কৰা উদ্যোগসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰা।